যোৰহাট লোকসভা সমষ্টিৰ পৰা গৌৰৱ গগৈ জিকিল। গৌৰৱ গগৈ কিয় জিকিল তাক লৈ বিজেপিয়ে ইতিমধ্যে ঘনে ঘনে সমীকৰণ কৰি আছে। কংগ্ৰেছে কোনো সমীকৰণ কৰা নাই। কংগ্ৰেছে ভাবিছে গৌৰৱে হিন্দু ভোটৰ ফলত বিজয় হৈছে, গতিকে উজনি অসমত এইবাৰ কংগ্ৰেছৰ সপক্ষে বঁটা আছে। কিন্তু দেখা গৈছিল যোৰহাট লোকসভা সমষ্টিৰ নিচেই কাষৰ ডিব্ৰুগড় অথবা কাজিৰঙাত কংগ্ৰেছ তথা কংগ্ৰেছৰ সমৰ্থিত প্ৰাৰ্থীয়ে বিজেপিৰ ওচৰত অতি শোচনীয়ভাৱে পৰাস্ত হৈছে। তেনেহ'লে প্ৰশ্ন হয়, গৌৰৱ গগৈ যোৰহাট লোকসভা সমষ্টিৰ পৰা বিজয়ী হ'ল কেনেকৈ? যোৰহাটৰ জনতাই গৌৰৱ গগৈ বুলি ভোট দিলে নে কংগ্ৰেছ প্ৰাৰ্থী বুলি ভোট দিলে? বহুতে ক'ব বিচাৰে তপন গগৈৰ তুলনাত গৌৰৱ গগৈ আছিল যোগ্য প্ৰাৰ্থী। সদনৰ মজিয়াত গৌৰৱে সৰব বক্তব্য ৰাখিবলৈ সক্ষম হৈছিল, যাৰ পৰিণতিত শিক্ষিত যোৰহাটবাসীয়ে গৌৰৱ গগৈক নিৰ্বাচিত কৰি পঠিয়ালে। যোৰহাট লোকসভা সমষ্টিত এইবাৰ কংগ্ৰেছৰ স্থিতি মজবুত। যোৰহাটৰ আটাইকেইটা বিধানসভা সমষ্টিত গৌৰৱ গগৈ তপন গগৈতকৈ আগবাঢ়িছে। কেৱল মাজুলী বিধানসভা সমষ্টিত 5,000 ভোটৰ ব্যৱধানত পৰাস্ত হৈছে। তাৎপৰ্যপূৰ্ণ ঘটনা, ৰকিবুল হুছেইনে ধুবুৰী লোকসভা সমষ্টিত আজমলতকৈ 10,00,000 ভোটৰ ব্যৱধানত বিজয়ী হৈছে, যদিও ধুবুৰী লোকসভা সমষ্টিৰ অধীনস্থ হিন্দুৰ প্ৰাধান্য থকা গুলুকগঞ্জ সমষ্টিত ৰকিবুল হুছেইনতকৈ অগপ প্ৰাৰ্থী জাভেদ ইছলাম বহু ভোটত আগবাঢ়িছিল। একেদৰে নগাঁও লোকসভা সমষ্টিৰ পৰা বিজয়ী হোৱা প্ৰদ্যুৎ বৰদলৈ এই লোকসভা সমষ্টিটোৰ হিন্দু বেল্ট জাগিৰত ৰহা নগাঁও আৰু মৰিগাঁও ব্যাপক হাৰত ভোটত পিছ পৰি আছিল। কেৱল মুছলমানৰ ভোটৰ জৰিয়তে প্ৰদ্যুৎ বৰদলৈ নগাঁও লোকসভা সমষ্টিৰ পৰা বিজয়ী হ'বলৈ সক্ষম হ'ল। ইয়াৰ লগে লগে প্ৰশ্ন হৈছে, যোৰহাট লোকসভা সমষ্টি এতিয়া কংগ্ৰেছৰ ঘাটিত পৰিণত হৈছে নেকি? 3 বছৰ পূৰ্বে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ অহাৰ সময়ত যোৰহাটত কংগ্ৰেছৰ স্থিতি মজবুত আছিল। কেৱল যোৰহাটৰ হিন্দু বেল্টত 2021ৰ নিৰ্বাচনত কংগ্ৰেছে খোপনি পুতিব পাৰিছিল। দেখা গৈছিল যোৰহাট লোকসভা সমষ্টিৰ অধীনস্থ শিৱসাগৰত বিজয়ী হৈছিল অখিল গগৈ। বিজেপিৰ ব্যাপক প্ৰচাৰ স্বত্বেও অখিলক হৰুৱাব পৰা নাছিল। থাউৰাৰ পৰা বিজয়ী হৈছিল কংগ্ৰেছৰ সুশান্ত বুঢ়াগোহাঁই। মৰিয়নীৰ পৰা বিজয়ী হৈছিল কংগ্ৰেছৰ ৰূপজ্যোতি খুৰী। তিতাবৰৰ পৰা বিজয়ী হৈছিল কংগ্ৰেছৰ ভাস্কৰ বৰুৱা। নাজিৰাৰ পৰা বিজয়ী হৈছিল কংগ্ৰেছৰ দেৱব্ৰত শইকীয়া। বৰাক উপত্যকাৰ হিন্দু বেল্টৰ পৰা জিকিছিল কেৱল কমলাক্ষদেৱ পুৰকায়স্থ। বসন্ত দাস, শশীকান্ত দাস, ভৰত মৰা আদি জিকিছিল কেৱল মুছলমানৰ ভোটত। অৰ্থাৎ আজিৰ পৰা 3 বছৰ পূৰ্বে সমগ্ৰ ৰাজ্যত বিজেপিৰ সপক্ষে ঢৌ থকা সময়তো যোৰহাট লোকসভা সমষ্টিৰ অধীনস্থ 5টাকৈ বিধানসভা সমষ্টিৰ জনতাই বিজেপিৰ বিপক্ষে ভোটদান কৰিছিল। অৰ্থাৎ 3 বছৰ আগলৈকে সেই সমষ্টিকেইটাত কংগ্ৰেছৰ স্থিতি শক্তিশালী আছিল, অথচ ৰাজ্যৰ অন্য হিন্দু বেল্টত কংগ্ৰেছৰ স্থিতি যথেষ্ট দুৰ্বল আছিল। পৰৱৰ্তী সময়ত সুশান্ত ৰূপজ্যোতিয়ে বিজেপিত যোগদান কৰে। উপ নিৰ্বাচনত থাউৰা আৰু মৰিয়নীৰ পৰা 2জন বিজেপি হিচাপে বিজয়ী হয়। কিন্তু এই লোকসভা নিৰ্বাচনত সুশান্ত বুঢ়াগোহাঁই অথবা ৰূপজ্যোতি কুৰ্মীৰ সমষ্টিত বিজেপিৰ তুলনাত কংগ্ৰেছ প্ৰাৰ্থী বিজয়ী হ'ল। এটা প্ৰশ্ন হৈছে, গৌৰৱ গগৈ বিপুল ভোটত বিজয়ী হৈছিল কেনেকৈ? ময়ো কম মাৰ্জিনে আশা কৰিছিলোঁ হ'ব পাৰে যে আমাৰ বিজেপি দলৰ কিছুমান ষ্টাৰ কেম্পেইনাৰ যে আহি গ'ল, তেওঁলোকৰ কাৰণেৰে মোৰ ব্যৱধানটো আৰু বাঢ়ি গ'ল। আৰু সেইটো মাত্ৰ মোৰ ৰাজনৈতিক বিশ্লেষণ নহয়, একেখিনি কথা বিজেপি দলৰ অনুভৱী বিধায়কসকল, প্ৰাক্তন মন্ত্ৰীসকল, প্ৰাক্তন বিধায়কসকলে কৈছে, এইটো মোৰ কথা নহয়। কিন্তু ময়ো তেখেতৰ লগত একমত, যদি তেওঁলোকে নাহিলেহেঁতেন, হ'ব পাৰে মোৰ ব্যৱধান অলপ কম হ'লেহেঁতেন, আমাৰ ব্যৱধান অলপ কম হ'লেহেঁতেন, তেওঁলোকৰ বাৰম্বাৰ অহাৰ কাৰণে আমাৰ ব্যৱধান 1.5 লাখ ওচৰলৈ গৈ পালে। যোৰহাট লোকসভা সমষ্টিত পূৰ্বৰে পৰা বিজেপিৰ স্থিতি শক্তিশালী নাছিল। দীৰ্ঘ সময় ধৰি যোৰহাট লোকসভা সমষ্টিক প্ৰতিনিধিত্ব কৰিছিল কংগ্ৰেছ পাৰ্টী। পৰৱৰ্তী সময়ত কামাখ্যা প্ৰসাদ তাছা আৰু তপন গগৈ যোৰহাট লোকসভা সমষ্টিৰ পৰা বিজয়ী হৈছিল। যোৰহাটত বিজেপিয়ে এটা স্থিতি মজবুত কৰাটো প্ৰয়োজনীয় হ'ব যদিহে 2026ত তেওঁলোকে পুনৰ চৰকাৰ গঠন কৰিব বিচাৰে, কিয়নো যোৰহাট হৈছে উজনি অসমৰ প্ৰৱেশ পথ। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ।
এন বি নিউজ সহজ সরল ভাষাত নবভারতর কথা।